এফালে গাহৰি দানাৰ কাৰণে কচু কাটি লৈছোঁ আৰু এফালে মই দাইলত অমিতা দি দিছোঁ আৰু কচু কাটি আনিছোঁ ইমান কাম গাহৰি দানাৰ কাৰণে কচু আৰু কাটিব লাগিব এয়া কচু আনিছোঁ কাটি সেইটোত আৰু ভৰাব লাগিব সেয়াই আৰু বহুত কাম এইবোৰ কাম শেষেই নহয় মোৰ আমি কাম গাহৰি দানা বনোৱা ভাত বনোৱা দেখিছোঁ আমাৰ কঁঠাল এতিয়াও আছে পকিব হৈছে আৰু ধুনীয়াকৈ এইফালে মোৰ খৰি আছে খৰি নিলওঁ খৰি নাইকিয়াই হ'লগৈ আৰু এয়া হৈছে আলু পিটিকা আৰু ব্ৰাহ্মী ব্ৰাহ্মী আলু পিটিকা আদা ৰচুন চব দি পিনি আৰু এনেকৈ গুচোঁ এতিয়া বেমাৰী মানুহ বহুত বস্তু খোৱা বাধা পৰিছে এনেকৈ কৰি অলপমান খাব পাৰিছোঁ আলু খাব পাৰিম বোলে কোনো চুগাৰৰ প্ৰব্লেম নাই প্ৰেচাৰো ঠিকেই আছে ডক্টৰে কৈছে সকলো খাব পাৰিম বুলি কিন্তু কিছুমান বস্তু কাঁহৰ কাৰণে মোৰ বাট পৰি আছে ডিম চিম আদি কৰি বেঙেনা ভেন্দি কিন্তু আলুটো খাব পাৰিম বুলি কৈছে সেইকাৰণে ব্ৰাহ্মীৰ লগত এয়া হেৰি কৰি লৈছোঁ আৰু এফালে মই বইল অমিতা আৰু এফালে ভাতকেৰেলা আলু বুট তেনেকৈ ভাজিছোঁ আৰু এতিয়া খানাটো এনেকৈয়ে খাব লাগিব আমি আৰু ব্ৰাহ্মী আলু পিটিকা তেনেধৰণেই খাব লাগিব এতিয়া আমাৰ খানাটো ৰাতিপুৱা আলু পিটিকা বহুত দিনৰ মূৰত খাবলৈ পাইছোঁ আজি সময়েই নহয় গা ধুবলৈ যাওঁতে আলু দি থৈ গ'লোঁ দেৰিয়ে গ'লগৈ তথাপিও পুৰি খোৱা মজাটোৱে বেলেগ সেইকাৰণে আৰু এতিয়া খাম বহুত দিন ব্লগ শ্লগ বনোৱাব পৰা নাই বেমাৰৰ কাৰণে আৰু এতিয়া এনেকৈ খাবলৈ তাৰ ব্ৰাহ্মী তিতা তিতা ভাৱটো ভাল লাগে এয়া হৈছে বুট আলু ভাজি ভাতকেৰেলাৰ লগত আৰু এয়া অমিতা ঘৰৰ অমিতা বাৰীৰ অমিতা দেই বইল কৰি খাবলৈ কৈছে যা ভিডিঅ'টো বেছি দীঘল কৰি নাথাকোঁ আৰু সেয়াকে অকণমান কৰিলোঁ আৰু অন্য এটি ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এতিয়া বাই বাই দিছোঁ দেই ভাতটো খাই লওঁ